नमस्कार स्वागतम यह अपराधमा स्टुडियोत मैं प्रांचल पुनः राज्य अंतर्धान से छात्री महानगर नुनमाटिर दु किशोर निखोज हो टिहुत उद्धार हुआ घटनार चांचल्य मार नौ जाते यार मरियनीत एच एस एल सर दु छी निखोज हर बतरी पोहर विगत पांच दिन धरी निखोज हो मरियनीर नागा जंका कल्याणपुर छात्री सोमवार सन्धानहीन आए मरियनीर नागा जंका कल्याणपुर अनुष्का कोच और गायत्री सुतिया सोमवार एक घर पर ऊल्ग दुगी छात्री बर्तमान बेंगालुरुत धरा पड़े दु छी मोबाइल लोकेशन निखोज छात्री दुगी बेंगालुरुत थकार सन्देह छात्री दुगी निखोज सन्दर्भ मरियनी आरक्षी पर एजहार दाखिल कर बुधवार अनुष्का नाम छात्रीगढ़ बैक ह्वाट्सएप जुगे प्रेरण करता मेसेज सी मेसेज आम दूजी भलको आसो आमार कारण चिंता नागे आम लगत ना ये विश्वास करें फटवा कम नको और आम दूजी धुनिया आसो दूजी आम एक थकीम चिंता नक नक लिखिसे किशोर दुगी कारी देह व्यवसायी चक्र प्रलोभन कबल पड़ार सन्देह कर और स्वाभाविकते किशोरीक टार्गेट कर बहिराज्यर नारी सरबराहकारी चक्रय और सूज पाले चक्रटे किशोर जुवतीक बहिराज्य लाए तेने एक घटना हम पे सन्देह इतिम्य कथा अवगत करदंत चलासे और मोबाइल लोकेशन ट्रेक कर बेंगालुरु तार अवस्थित धरा पड़े इतना परवर्त समय किशोर दुगी उद्धार कौशल अवलम्बन कर लक्षण दुजनी छी सन्धान से एक एजहार दिया से दुजनी एक नामते आज एक एजहारते नाम एक शुभ पा ना इतना गले मत आज मैं जी धरण आम व्यवहार कर लगे तो इतना आम मा बपेक हिसाब से गोले आम गोले मैं एक लाजे पाँ हाँ लाज पा मैं एनक वाक्य कह दिए तुर छाल बेहतर आम तो शिकाय पठिया ना है ना बस बेहद हमक जी हमको भल हक आनी लगे आम भल थाना लिखा लिखी फटक मोबाइल खुलिसिले मोबाइल तो खुलते नेटवर्क मैं फोन कर मोबाइल तो खुली से ओसी सर दिया हल दिशा मैं ओसी सारे चाले चाय पे लोकेशन तो देखाले गुवाहाटी अपना राजगढ़ कमार्स कलेज एने के बुली कले तीजी मेट्रिक दिले और जीत प्रतिक्रिया सृष्टि सांबा लाइव थको किसु समय पास कि मुहूर्त आन एक ब्रेकिंग न्यूज मरियनीत निखोज आन तीन किशोरीक उद्धार कर दुष्ट चक्र कबल किशोर शुक्रबार में उद्धार कर मैं यार पूर्वे दुष्ट चक्र मरियनी किशोरीक लै गई शुक्रबार निखोज होशोर पांच दिन मरियनीत निखोज पांचगी किशोर इतने तीनगढ़ उद्धार कर दोगी कन्धान ना एवं उद्धार हुआ ना आन नागजंकार दु किशोर मरियनीत निखोज हुआ आन तीनगढ़ किशोरीक उद्धार कर दुष्ट चक्र किशोर लै गई सुकलमे उद्धार कर किशोर शुक्रबार निखोज होशोर कितु कल सन्धानहीन हुआ दोगी किशोर एन सन्धान ना पांच दिन मरियनीत पांचगी किशोर निखोज होती उद्धार हुआ ना नागजंकार दु किशोर तीनगढ़ उद्धार हो आन दोगी एतलैक उद्धार हुआ ना जी दोगी एगर पितृ और मातृ भाई आप इतिम्य शुनी सेलोक उद्धार कर सक्षम हुआ ना आमार सांबादिक ज्योतिप्रसाद आसे लाइव ज्योतिप्रसाद डांगर खबर आहिसे तीनगढ़ किशोरीक उद्धार करार खबर किन्तु आन दुगराकीक उद्धार करिब परा नाय आरु आरक्षीर विरुद्धे अभियोग उत्थापन हैछे जे बर भाल एटा सन्तोषजनक व्यवहार परियालर सैते करा नाय बुली हेहतिया दुगराकी किशोरीर क्षेत्र
নিশ্চয়কৈ পাজল কব লাগিব যে যি আচলতে এতিয়া শেষতীয়াকৈ যি পোহৰ আহিছে যে পাঁচগৰাকী যুৱতী আচলতে মৰিণিৰ পৰা সন্ধানহীন হৈছে, তাৰ ভিতৰত তিনিগৰাকী সৌভাগ্যক্ৰমে তিনিগৰাকী যুৱতী ইতিমধ্যে উদ্ধাৰ কৰিছে। কিছু সময় পূৰ্বে মই বৰ্তমান মৰিণিৰ থানাৰ চৌহদত আছোঁ, কিছু সময় পূৰ্বে সেই তিনিগৰাকী যুৱতীক আচলতে উদ্ধাৰ কৰিছে আৰক্ষীয়ে। ক'ব লাগিব যে কালি নিশাৰ পৰা সেই তিনিগৰাকী যুৱতী সুইটিপ চৰকাৰ নামৰ এগৰাকী যুৱতী হৈ সৈতে তিনিগৰাকী যুৱতী আচলতে সন্ধানহীন হৈ আছিল আৰু আৰক্ষীক অৱগত কৰিছিল আৰু আৰক্ষীয়ে তৎপৰতাৰে সেই মুহূৰ্তত আচলতে পৰিয়ালৰ লোকেও বিচাৰ কৰিছিল আৰু যাৰ বাবে আচলতে তিনিগৰাকী যুৱতী কথমপি দুষ্ট চক্ৰ কবলৰ পৰা আচলতে মৰিণিৰ পৰা ওলাই যাবলৈ তেওঁলোক আচলতে ব্যৰ্থ হয় বা তেওঁলোকক লৈ যোৱাৰ ক্ষেত্ৰত আচলতে ব্যৰ্থ হয়, তাৰ বাবে তিনিগৰাকী যুৱতী ৰক্ষা পৰে। কিন্তু বৰ্তমানলৈকে যি নাগাজাংকা কল্যাণপুৰৰ যি দুগৰাকী যুৱতী আছিল সেই দুগৰাকী যুৱতী কিন্তু এতিয়াও উদ্ধাৰ কৰিব পৰা হোৱা নাই, কাৰণ সেই দুগৰাকী শেহতীয়া যি তথ্য পোৱা গৈছে যে আৰক্ষী যি মোবাইল লোকেশ্যন ট্ৰেক কৰিছিল তেতিয়া দেখিবলৈ পোৱা গৈছিল যে বাংগালোৰত থকা বুলি তথ্য প্ৰকাশ পাইছে। কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে কি আৰক্ষীয়ে যিধৰণৰ আচলতে ভূমিকা ল'ব লাগিছিল, যি ধৰণৰ তৎপৰতা গ্ৰহণ কৰিব লাগিছিল এই দুগৰাকী যুৱতী উদ্ধাৰ কৰাৰ ক্ষেত্ৰত কিন্তু নোলোৱাৰ অভিযোগ উত্থাপন হৈছে। কিন্তু তাৰ বিপৰীতে কিন্তু তিনিগৰাকী যুৱতী কিন্তু কথমপি দুষ্ট চক্ৰ কবলত পৰাৰ পৰা কিন্তু ৰক্ষা পৰিছে। এইটো মুহূৰ্তত সেইটো আটাইতকৈ ভাল খবৰ। আৰু যি দুগৰাকী বৰ্তমান সন্ধানহীন হৈ আছে সেই দুগৰাকী ছাত্ৰীকো আচলতে উদ্ধাৰ কৰাৰ ক্ষেত্ৰত প্ৰয়োজনীয় পদক্ষেপ আচলতে আৰক্ষীয়ে গ্ৰহণ কৰিব লাগে। মই এই মুহূৰ্তত যি চুইটি চৰকাৰৰ মাতৃ আছে মোৰ লগত তেওঁৰ পৰা মই পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম কেতিয়া হেৰাইছিল, কিয় মানে কেনেকে হেৰাইছিল আপোনাৰ জীয়ৰী? জীয়ৰী মানে আৰ্চিতা বাচা ক'লে সি বাৰ্থডে যে মোৰ ঘৰত গৈছিলে, তেওঁ মই কৈছোঁ বাৰ্থডে বুলি তোমাৰ মা দেউতাই কওঁ, মোৰ মা দেউতাই জানিবলৈ মোক ছোৱালীক ক'লে আমি নাযাবা তাৰ দেউতাক ক'লে ঠিক আছে এঘণ্টাৰ ভিতৰত আহি যাবি। তাৰপিছত মই ছোৱালীটোক মাতি আৰ্চিতা বাচাক পাছলৈ মাতিলোঁ যে তুমি নিনিবা মোৰ ছোৱালীক, তাই মোৰ কথা মানা নাই, আপুনি সোমাই যাওকচোন ঘৰত আপোনাৰ ছোৱালী মই নিমিলে এনেকৈ মোক ক'লে। তাৰপিছত মই ৰাতি খুজি আছোঁ তাৰপিছত মই পোৱা নাই পিছত তাৰ ঘৰত গৈছিলোঁ মই, তাৰ দেউতা কৈছে মোৰ ছোৱালী এনেকুৱাই বোলো এই বদমাই, তুমি এটা কাম কৰা তুমি থানাত গৈ কেছ দিবা। তাৰপিছত মই থানাত ৰাতি আহি কেছটো দিলোঁ, আকৌ মই আৰ পি অ' জিয়াৰপুৰ জানালোঁ। তাৰপিছত ৰাতিপুৱা গ'লোঁ মই তাৰ ঘৰত, তাই তাৰ মা দেউতা ক'লে মোৰ ছোৱালী ভাল নহয়, মোৰ ছোৱালী কাক দিব পাৰে, আপোনাৰ ছোৱালী লৈ বিকিব পাৰে এনেকুৱা বিকিব পাৰে, এনেকুৱা অৱস্থাত আছে বিকিব পাৰে মানে ইমান ৰাতি দুটা ছোৱালী তিনিটা ছোৱালী ক'ত থাকিব লাগে, এইটো এটা ডাঙৰ কথা থাকি লাগে। এইটোতো মই জানো আৰক্ষীয়ে মোক উদ্ধাৰ কৰিছে অচিত ছাৰ, মই থেংক ইউ জানো অচিত ছাৰক যে আপোনালোকৰ আছে সহযোগিতা মোক কৰিলে। এতিয়া ছোৱালীটোক মানে কিবা সুধিব লাগিছে, ছোৱালীটোক মানে ক'ত নিলে ক'ত কি এইটোতো মোক সুধিব লাগিব, ঘৰত বহুত সুধি পিনি মই আপোনাক কাক ফোন কৰি মই জনাই হাইদৰাবাদ মানে বিকিব পাৰে কি বিশ্বাস আজিকালি এনেকুৱা নাগাজাংকা ছোৱালী হেৰালে এইফালে যে ছোৱালীতো চবেৰে ছোৱালী একে নহয় জানো, আজিকালি মোৰ ছোৱালী কালি কাৰণে আপোনাৰ আৰু এজনৰ ছোৱালী লৈ পাৰে এনেকুৱা হ'ব পাৰে, এটা আপোনাৰ ভালকে হেৰিটো কৈছে ছোৱালী আপোনাৰ উঠা হৈছে তিনিজনী ছোৱালী উঠা হৈছে ছোৱালী তিনিজনী আৰক্ষীত আছে, আৰক্ষীত যিমান আছে এতিয়া ফুটপোষ্ট কৰি আছে নেকি? নাই ভালকে হেৰি কৰি আছে। কিমান বয়স, কি পঢ়ি আছিলে? এতিয়া নাইনত পঢ়ি আছিলে, ডাঙৰটো আৰু সৰুটো ফোৰত পঢ়ি আছে। আৰু কি কি গম পাইছে যে এইটো বেয়া যে ছোৱালী বুলি কৈছে, তাই কিবা তেনেকুৱা ধৰণৰ পূৰ্বতে তেনেকুৱা কিবা কাম কৰিছে বুলি গম পাইছে? নাই একোতো গম পোৱা নাই, তাৰ মা দেউতা কৈছে ছোৱালী বেয়া বুলি, এনেকুৱাই মোক ক'লে। কিয় বেয়া বুলি কৈছে মানে কিবা তেনেকুৱা মানে ঘূৰি ফুৰি থাকে যত্তত এইটো কাৰণে কৈছে। উদ্ধাৰ হোৱা কিশোৰীৰ মাতৃৰ ভাষ্য আমি শুনিবলৈ পালোঁ, ধন্যবাদ জনাইছোঁ এইখিনি তথ্যৰ বাবে। পৰৱৰ্তী সময়ত আমি পুনৰ যোগাযোগ স্থাপন কৰিম। মুঠতে মানৱ সৰবৰাহকাৰী এতিয়া পিয়াপি দি ঘূৰি ফুৰিছে অসমত, গুৱাহাটীকে ধৰি বিভিন্ন প্ৰান্তত এতিয়া অসুৰক্ষিত কিশোৰী যুৱতী, আৰু এই বিষয়টোক লৈ এতিয়া সকলোৰে মাজত প্ৰতিক্ৰিয়া হৈছে। গুৱাহাটী মৰিয়নিৰ পিছত যোৰহাটত সংঘটিত হৈছে চাঞ্চল্যকৰ কিশোৰী নিখোজৰ ঘটনা। চোলা ধৰাৰ পৰা একেলগে নিখোজ হৈছিল দুই ভগ্নী, এই চাঞ্চল্যকৰ ঘটনা পোহৰলৈ অহাৰ পিছতে তৎপৰ হৈ পৰিছিল যোৰহাট আৰক্ষী। পৰিয়ালৰ এজাহাৰৰ ভিত্তিত অভিযান চলাই দুদিন পিছত আৰক্ষীয়ে উদ্ধাৰ কৰে দুই কিশোৰী। বৰহোজৰ এটা বাসগৃহৰ পৰা দুই ভগ্নীক উদ্ধাৰ কৰে যোৰহাট আৰক্ষীয়ে। দুজনমান যুৱকে 13 আৰু 15 বছৰীয়া দুই কিশোৰীক প্ৰলোভন দি ফুচুলাই নি লৈ যোৱাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে। উল্লেখযোগ্য যে চলিত সপ্তাহত ৰাজ্যত সংঘটিত হৈছে কিশোৰী নিখোজৰ কেইবাটাও ঘটনা। সৰস্বতী পূজাৰ দিনা মহানগৰী নিখোজ হোৱা তিনি কিশোৰীক উদ্ধাৰ কৰাৰ পিছতেই সন্ধানহীন হৈ আছে মৰিয়নীৰ দুই কিশোৰী, আৰু শেহতীয়াকৈ মৰিয়নীত পাঁচগৰাকী কিশোৰী সন্ধানহীনৰ খবৰ আহিছে, তাৰে তিনিগৰাকীক ইতিমধ্যে উদ্ধাৰ কৰা হৈছে। সমান্তৰালকৈ যোৰহাটত নিখোজ হোৱা দুই কিশোৰীকো উদ্ধাৰ কৰিছে আৰক্ষীয়ে, কিন্তু এতিয়াও উদ্ধাৰ হোৱা নাই মৰিয়নীৰ পৰা নিখোজ দুই কিশোৰী। কিন্তু কিশোৰীক উদ্ধাৰ কৰা হৈছে, এই সৰবৰাহকাৰী চক্ৰৰ মূল খলনায়কসকলক এতিয়াও গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰক্ষীয়ে। কোনে এইবোৰ নিয়ন্ত্ৰণ কৰি আছে, কাৰ ছত্ৰছায়াত হৈ আছে, বহিৰাজ্যৰ কোন দুষ্ট বেপাৰী এইবোৰৰ লগত জড়িত,
সেইবোৰ এতিয়াও পোহৰলৈ আহিবলৈ বাকী। কাৰ আঙুলিৰ নিৰ্দেশত এইবোৰ কাম হৈ আছে, তাত শক্তিশালী চক্ৰ জড়িত নেকি, যি চক্ৰক আৰক্ষীয়ে চুব নোৱাৰে, সেইটো এটা কোটিটকীয়া প্ৰশ্ন হিচাপে বিবেচিত হৈছে। আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰা বৰ্তমান যোৰহাটৰ পৰা লাইভত আছে। গৌতম, শক্তিশালী চক্ৰৰ কথা কোৱা হৈছে, কোন সেই চক্ৰ যিটো চক্ৰক আৰক্ষীয়ে চুব পৰা নাই? হয় নিশ্চয়কৈ প্ৰাঞ্জল চক, যোৰহাট চোলাধৰাৰ এটা ভাড়াঘৰৰ পৰা দুগৰাকী কিশোৰী নিৰুদ্দেশ হৈছিলে 15 ফেব্ৰুৱাৰী তাৰিখে। আৰু যোৰহাট আৰক্ষীয়ে তৎপৰতাৰে আজি কিছু সময় পূৰ্বে বৰভোজৰ এটা জৰাজীৰ্ণ বাসগৃহৰ পৰা দুয়োগৰাকী কিশোৰীকে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। আৰু যিজন যুৱকৰ কথা ওলাইছে, হেমন্ত দাস নামৰ, সেই যুৱকজন কিন্তু বৰ্তমানো আৰক্ষীয়ে কৰেক্টৰ কৰিবলৈ সক্ষম হোৱা নাই। আৰু সেই কিশোৰী দুগৰাকীক, তেওঁলোকৰ যি ডাঙৰ ভগ্নী আছিলে, জ্যেষ্ঠ ভগ্নী আছিলে, সেই গৰাকী কিশোৰীক ফুচুলাই তেওঁক বিয়া পাতি তেওঁলোকৰ আৰ্থিক সমস্যা দূৰ কৰাৰ প্ৰলোভনেৰে এই যুৱকজনে লৈ যোৱাৰ অভিযোগ উত্থাপন হৈছে। আৰু যিহেতু জ্যেষ্ঠ ভগ্নীক যেতিয়া গুচি গৈছিলে, তেওঁৰ লগতে তেওঁ কনিষ্ঠা ভগ্নী 13 বছৰীয়া ভগ্নীও তেওঁৰ বায়েকৰ লগত সেই যুৱকজনৰ ঘৰলৈ গুচি গৈছিলে। আৰু যুৱকজনৰ ঘৰত গৈ যেতিয়া আমি উপস্থিত হৈছিলোঁ, তেওঁলোকৰ মাতৃ আমাক জানিবলৈ দিয়া মতে যে তেওঁলোকৰ পুত্ৰই সেই কিশোৰীগৰাকীক বিয়া কৰাবৰ বাবে এনেধৰণে লৈ আনিছে আৰু তেওঁৰ লগতে তেওঁৰ ভনীয়েকো আহিছে বুলি জানিবলৈ দিয়ে। আৰু পৰম্পৰা অনুসৰি তেওঁলোকক বিয়া পতাৰ বাবে আগবাঢ়িছিল বুলি তেওঁৰ মাতৃয়ে জানিবলৈ দিয়ে। তেতিয়া আমি কথা সুধিছিলোঁ, তেওঁলোকক সুধিছিলোঁ যে বাল্য বিবাহ বা এনেধৰণৰ 21 বছৰ বা 18 বছৰ হোৱাৰ পূৰ্বে এনেধৰণে বিবাহ কাৰ্যত লিপ্ত হোৱাটো আইনমতে দণ্ডনীয়, যে আপোনালোকো গ্ৰেপ্তাৰ হ'ব পাৰে, আপোনাৰ পুত্ৰ গ্ৰেপ্তাৰ হ'ব পাৰে, পৰিয়ালৰ সকলোখিনি লোক গ্ৰেপ্তাৰ হ'ব পাৰে। তেওঁলোকে সেই কথাত অজ্ঞতা প্ৰকাশ কৰিছিলে আৰু কৈছিলে যে তেওঁলোকৰ যি আৰ্থিক দুৰাৱস্থা, তাৰ বাবেই সেই কিশোৰীকেইগৰাকীয়ে তেওঁলোকৰ ঘৰলৈ আহিছে বুলি জানিবলৈ দিয়ে। কিন্তু কিশোৰী দুগৰাকীৰ পিতৃ আমাৰ সৈতে আছে, পিতৃয়ে জানিবলৈ দিয়া মতে প্ৰলোভনেৰে সেই কিশোৰী দুগৰাকীক লৈ যোৱা হৈছিলে। দাদা, যেতিয়া 15 তাৰিখে নিৰুদ্দেশ হৈছিলে আপোনাৰ দুয়োগৰাকী ছোৱালী, কোনে ফুচুলাই পেলাই কেনেধৰণে নিছিলে? মই কামত আছিলোঁ, মই একো গম নাপাওঁ। মই গধূলি কামৰ পৰা আহিলে ছোৱালী বিচাৰ কৰিছোঁ, তেতিয়া কৈছে লগৰ ছোৱালী ঘৰত গ'ল বুলি ক'লে। মই গধূলিলৈকে চাইছোঁ, নাই, ৰাতিলৈকে আহিছোঁ চাইছোঁ, নাই, অহা নাই। তাৰপিছতে মই এতিয়া ফোন, মোলৈ ফোন আহিছে 8:00-7:00 বজাত যে মই এতিয়া যে বৰসুধত যে পাইছে, কোনে লৈ গৈছিলে? মই নিজে গৈছোঁ, মই খবৰ পাই। কোনে কিশোৰী কিগৰাকী আপোনাৰ ছোৱালীজনী কোনে লৈ গৈছিলে? এতিয়া ছোৱালীজনী মতলব কোনে লৈ গৈছিলে মই দেখা নাই। এতিয়া তাত মই খবৰ পালোঁ যে কালি ক'লে গোলাঘাট আছোঁ, এদিন কয় ট্ৰেইনত আছোঁ, এদিন কয় মই ডেৰগাঁও আছোঁ। এনেকৈ কৰোঁতে কৰোঁতে মতলব মই এইটো নম্বৰৰ পৰা ফোন কৰাৰ পৰা মই ফোন কৰি কৰিলোঁ। এতিয়া এই ল'ৰা যোন লৈ গৈছিলে, তাৰ পেহীক আছে বুলি ক'লে, যে পেহীটো ক'লে যে মোক বোলে মোৰ নাম নক'বা, যে মোৰ পানী চুকুৱাই বৰহুজত লৈ আছে ছোৱালী দুজনী। তেতিয়া এনে কোৱাৰ কাৰণে মই খবৰ কৰি মই গৈ নিজে বিচাৰ কৰিছোঁগৈ। মই আকৌ পুলিচৰ প্ৰশাসনে সহায় লৈ মই তাতে গৈ দুজনীক আনিছোগৈ। এতিয়া ছাৰ, যিটো ল'ৰাই লৈ গৈছিলে, তেওঁ ইয়াৰ পূৰ্বে দুবাৰমান বিয়া পতা নেকি? দুবাৰ শুনিছোঁ, 3 বাৰ পতে। মানে তাৰ ঘৰৰ চব খুজি মেলি চলে, আৰু ল'ৰা ছোৱালীক মতলব সি এনেই বেয়া কৰে, মতলব ধৰি মেলি বেয়া কৰি মতলব মাৰপিট কৰি লাষ্টত খুজিবলৈ লগাই দিব, সেইবুলিয়ে মই ল'ৰা ছোৱালীকে লৈ আহিছোঁগৈ বিচাৰ কৰি। নিশ্চয় গৌতম, গুৰুত্বপূৰ্ণ কথা, ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ কৰিম। আৰু ব্ৰেকিং নিউজ, গুৱাহাটীত বিজেপিৰ যুৱ মৰ্চাৰ সদস্য গ্ৰেপ্তাৰ। বিজেপিৰ নামত ধন দাবী কৰি গ্ৰেপ্তাৰ যুৱ মৰ্চাৰ সদস্য। বিজেপিৰ যুৱ মৰ্চাৰ সদস্য তপুব্ৰত নাৰায়ণ দেৱক গ্ৰেপ্তাৰ কৰা হৈছে। ধন দাবীৰ অভিযোগতে তপুব্ৰতক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে। ধৃত তপুব্ৰতক ক্ৰাইম ব্ৰাঞ্চৰ মাৰাথন জেৰা চলি আছে। বিজেপিৰ সদস্য আৰু বিজেপিৰ যুৱ মৰ্চাৰ সদস্য হৈ চান্দা তুলিবলৈ নামি পৰিছিল বা ধন দাবী কৰিছিল। স্বাভাৱিকতে বিজেপি চৰকাৰখনে চান্দা বা ধন দাবীৰ এই প্ৰক্ৰিয়াটোৰ বিৰোধ কৰি থাকে, কিন্তু তেওঁলোকৰ এই নেতা সদস্য এনেধৰণে চান্দা বা ধন দাবীৰ ঘটনাৰ সৈতে জড়িত হৈ পৰাটোৱে চিন্তাৰ এতিয়া উদ্ৰেক কৰিছে। এয়া গুৱাহাটীত বিজেপিৰ যুৱ মৰ্চাৰ সদস্যক গ্ৰেপ্তাৰ কৰাৰ খবৰ। বিজেপিৰ নামত ধন দাবী কৰি গ্ৰেপ্তাৰ যুৱ মৰ্চাৰ সদস্য। বিজেপিৰ যুৱ মৰ্চাৰ সদস্য তপুব্ৰত নাৰায়ণ দেৱক গ্ৰেপ্তাৰ কৰা হৈছে। ধন দাবীৰ অভিযোগতে তপুব্ৰতক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে। ধৃত তপুব্ৰতক ক্ৰাইম ব্ৰাঞ্চে মাৰাথন জেৰা চলাই আছে। অপৰাধ জগতৰ আৰু বহু খবৰ আছে, জনাই থাকিম বিৰতিৰ পাছত।